ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল দেৱজ ব্লগ। আজি আমি 37 নম্বৰ নেশ্যনেল হাইৱেৰে গুৱাহাটী ফালৰ পৰা গোৱালপাৰা অভিমুখে আহিছোঁ আৰু দুধনৈত যিটো সোঁফালে গোৱালপাৰালৈ যাবলৈ ষ্টেট হাইৱে 46 নম্বৰ আৰম্ভ হৈছে তাত আমি সোঁফালে ঘূৰিছোঁ। এতিয়া চাওক গেটখন, শ্ৰী শ্ৰী সূৰ্য পাহাৰৰ এখন গেট। সূৰ্য পাহাৰখন হৈছে গোৱালপাৰা জিলাৰ পৰা প্ৰায় দক্ষিণ পূবত 12 কিলোমিটাৰ দূৰত্বত অৱস্থিত আৰু গুৱাহাটী চহৰৰ পৰা মোটামুটি 132 কিলোমিটাৰ উত্তৰ পূবত অৱস্থিত এখন পাহাৰ, য'ত অসংখ্য শিলত কটা শিৱলিংগ আৰু অন্যান্য আৰ্কিঅ'লজিকেল বস্তু দেখিবলৈ পোৱা যায়। এতিয়া আমি গাড়ীখন পাৰ্কিং কৰি গাড়ীখনৰ এটা ফিজ দিব লাগে। এই ফিজটো আমি জমা দি আমি গেটেৰে প্ৰৱেশ কৰিছোঁ, আমি সোমাইছোঁ। সূৰ্য পাহাৰখন হৈছে এটা পুৰাতাত্ত্বিক অৱশেষ। এই জেগাটোলৈ আজি আমি আহিছোঁ, আপোনালোককো দেখাম। আহকচোন, বলক চাওঁ কি কি আছে। আক্ষৰিত অৰ্থত সূৰ্য পাহাৰ মানে হৈছে সূৰ্যক উপাসনা কৰা পাহাৰ, আৰু অতীজৰে পৰা ইয়াক সূৰ্যক আৰাধনা কৰাৰ কাৰণে ব্যৱহাৰ কৰা হৈছিল। পৌৰাণিক গ্ৰন্থ কালিকা পুৰাণত প্ৰাচীন কামৰূপত 2খন সূৰ্য উপাসনা কৰা ঠাইৰ কথা উল্লেখ কৰা আছে। সূৰ্য পাহাৰ নামটোৰ ওপৰত ভিত্তি কৰি ইয়াত পোৱা শিলত খোদিত আদিত্য পেলেনৰ বাবে সূৰ্য পাহাৰে এই প্ৰাচীন গ্ৰন্থত উল্লেখিত ঠাই বুলি ঘোষণা কৰা হৈছে। সূৰ্য পাহাৰ এখন পবিত্ৰ ঠাই, য'ত একেলগে হিন্দু, জৈন ধৰ্ম আৰু বৌদ্ধ ধৰ্মৰ ভাস্কৰ্য স্তূপ একেলগে দেখিবলৈ পোৱা যায়। এতিয়া আমি মেইন জলধাৰা আৰু মন্দিৰ আছে আৰু মেইন ভাস্কৰ্যখিনি আছে তালৈ সোমাইছোঁ। আহকচোন, আপোনালোককো দেখুৱাইছোঁ কি কি আছে। এতিয়া মই সোমোৱাৰ আগতে 360 ডিগ্ৰী ভিউ এটা আপোনালোকক দেখাই লৈছোঁ পাহাৰখনৰ। চাই লওকচোন, হিন্দু ভাস্কৰ্যসমূহ মূলতঃ পাহাৰৰ পৰা বৈ অহা এটা নিজৰাৰ পাৰে পাৰে দেখা পোৱা যায়। এই ঠাইখনক সাধাৰণতে দা দশভূজা নামেৰে জনা যায়, কাৰণ এই ঠাইতে 12খন হাতত থিয় হৈ থকা শিলৰ মূৰ্তিৰ উপস্থিতি আৰু প্ৰতিমূৰ্তিৰ ওচৰত অন্যান্য দেৱ দেৱীৰ যেনে শিৱ, হৰি, হৰ আৰু অৰ্ধনাৰীশ্বৰৰ মূৰ্তি দেখিবলৈ পোৱা যায়। ইয়াৰ উপৰিও শৈলপৃষ্ঠত জুনিত অসংখ্য জুনিপীঠ আৰু শিৱলিংগও ঠাইডোখৰত আছে। লগতে আছে 2টামান শিলত কটা গুহা, আপোনালোকে গুহাবোৰ দেখিছে। ইয়াৰ দক্ষিণ দিশত এটা পানীৰ কুণ্ড আৰু শিলত কটা গণেশৰ মূৰ্তি আছে। পানীৰ কুণ্ডৰ সৈতে সংলগ্ন হৈ আছে এযোৰ বিষ্ণুপদ আৰু শিৱলিংগ। এই অৱশেষবোৰ 9ম-10ম শতিকাৰ বুলি অনুমান কৰা হৈছে। এতিয়া মই ষ্টেপেৰে ওপৰলৈ উঠি আহিছোঁ। দেখিব ইয়াতে 2টা প্ৰকাণ্ড শিলৰ মাজেৰে জলধাৰা বৈ আহিছে। ইয়াক আকাশী গংগা বুলি মানুহে বিশ্বাস কৰে আৰু ইয়াৰ মাজেদি প্ৰৱেশ কৰিব পাৰি। ইয়াৰ লিখা আছে আকাশী গংগা, আপোনালোকে দেখিছে। এতিয়া মই তলৰলৈ আপোনালোকক ভিউটো দেখাম এবাৰ। সেয়া দেখিছে আপোনাক শিলত খোদিত কৰা আছে কিছুমান মূৰ্তি, মানুহৰ নৰনাৰী মূৰ্তি কিছুমান খোদিত কৰা আছে, অতি সুন্দৰকৈ খোদিত কৰা আছে। ইয়াত এটা যথেষ্ট ডাঙৰ পুখুৰী আছে।
এই পুখুৰীটোত ব'টিঙৰ ব্যৱস্থাও আছে, নতুনকৈ ব'টিং ব্যৱস্থা আৰম্ভ কৰিছে। এতিয়া এই পুখুৰীটোৰ পাৰে পাৰে গ'লে আমি আৰ্কিঅলজি অফ ছাৰ্ভেত দিয়া যিবিলাক খনন কৰিছিলে খনন কাৰ্যবিলাক, এইটো এটা ৰাস্তা, এই ৰাস্তাটোৰ ওপৰতো যথেষ্ট ভগ্নাৱশেষ আছে। আকৌ ইয়াৰ বাওঁফালে গ'লে আপোনালোকে দেখিব, এতিয়া মই কেমেৰাটো ঘূৰালে আপোনালোকে গম পাব, বাওঁফালে আগলৈ এই এইটো চাওক, এইটো আমি সোঁফালে থকা প্ৰকাণ্ড আকৃতি এটা শিৱ মন্দিৰৰ যি ভগ্নাৱশেষ আছে, প্ৰাচীনকালৰ এই শিৱ মন্দিৰটোৰ ভগ্নাৱশেষ বুলি অনুমান কৰা হয়। কাৰণ ইয়াত বাউণ্ডাৰীটো আছে, ভেটিটোৰ বাউণ্ডাৰীটোৰ নিচিনা আছে চিম্বল। তাৰ উপৰিও আপোনাৰ যিখিনি পূজা কৰিবৰ কাৰণে য'ত পূজা বা পূজা অৰ্চনা কৰাৰ জেগাখিনি আছিল, সেইখিনি আপোনালোকে ভিডিঅ'টো চালে গম পাব এইটো যে মন্দিৰৰ এটা ভগ্নাৱশেষ। আৰ্কিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়াও এইটো ভগ্নাৱশেষ শিৱ মন্দিৰৰ ভগ্নাৱশেষ বুলি অনুমান কৰিছে। ভাৰতীয় পুৰাতাত্ত্বিক জৰীপ বিভাগে সূৰ্য পাহাৰত 1992 চনৰ পৰা 2001 চনলৈ দুটা স্থানত খনন কাৰ্য কৰিছিল আৰু এই দুটা অৱশেষ উদ্ধাৰ কৰি সংৰক্ষণৰ ব্যৱস্থা কৰিছিল। খননস্থলীত 1 আৰু খননস্থলীত 2ৰ পৰা বহুতো পোৰা মাটিৰ আৰু মানুহৰ ছবি অংকন, ফলক, কীৰ্তিমুখ, ফুলৰ ছবিৰ লগতে বহুতো শৈল প্ৰতিমাও উদ্ধাৰ কৰা হৈছে।